हेलो व्यूअर्स, मोर चेनेल लो आपना लोगोक स्वागतम जनाइसु। आजि मय बनाइसु कनी निदिया कलर केक आरो बनाइसु मय एतु केराहित। तो मय आपन लोगोक प्रोसेस देखाय जाम केने के केक टु आपनी बनाबो पारे बहुत हुआ खाबोले अबार बनाय खाइ सबो। तो मय आपन लोगोक देखाइसु केने के की की दि बनाइसु। जि मय बानाना केक बनाबोले लैसु कल दुटा, मैदा एबाटी, चिनी एबाटी, तेल एबाटी, गाखीर एबाटी, ड्राई फ्रूट्स अलग, निमख अकमान बेकिंग सोडा आरु हुरु सामोसेरे एक सामोस बेकिंग पाउडर। तो प्रथमते आमी कल आरु चेनीखिनि मिक्सारत दि पेलाय पिसि लम। एया कलखिनि आमी मिक्सारत ढालि दिलो, एतिया चेनीखिनि ढालि दिम। आपुनि निजर जोखतो दिब पारे किमान चेनी खाय, मय अकमान कमाय दिसु चेनी। এইখিনি আমি মাৰি লম মিক্সাৰত আৰু কলখিনি মাৰি ললোঁ। ইয়াত এতিয়া তেল ঢালি দিম, তেলখিনি ইয়াৰ লগতে মাৰি দিম। এতিয়া আমি তেলখিনি ইয়াৰ লগতে মাৰি দিম। গাখীৰো আপুনি দি পেলাই আগতে মিক্স কৰি ল'ব পাৰে। মই আগতে দি এতিয়া মিক্স কৰি পেলাই এই মিশ্ৰণখিনি ইয়াত ঢালি দিম। এতিয়া আমি এই চাকনিখনৰ সহায়ত ময়দাখিনি চাকি ল'ম। ময়দা আৰু চব দি দিম, ময়দা, বেকিং পাউডাৰ আৰু বেকিং চ'ডা চব দি এইখিনি এতিয়া চালি ল'ম। ল'লোঁ, চালি লৈ এতিয়া যোনখিনি মিশ্ৰণ বনাইছোঁ মিক্সাৰত সেইখিনি ইয়াত ঢালি পেলাই মিক্স কৰি ল'ম। সব মিক্স কৰি ললোঁ। এতিয়া এই মিশ্ৰণখিনি আমি এই ইয়াত ড্ৰাইখিনিৰ লগত এই ৱেটখিনি মিলাই দিম। পিছতো গাখীৰ অলপ অলপকৈ দিব পাৰে। এইখিনি ঢালি পেলাই অলপ অলপকৈ মিক্স কৰি যাম। এয়া মই মিশ্ৰণখিনি ঢালি দিলোঁ। এতিয়া যোনকণ নিমখ মই থৈছিলোঁ এই নিমখকণ ইয়াত ঢালি দিম। এই যিমান অকণমান নিমখ থৈছিলোঁ সেইখিনি ইয়াত ঢালি দিম। হৈ গ'ল, এতিয়া এইখিনি আমি ভালকৈ মিক্স কৰিম। এয়া চাওক, আমাৰ মিশ্ৰণখিনি এতিয়া ভালকৈ মিক্স হৈ গ'ল, বেটাৰটো মিক্স হৈ গ'ল ভালকৈ। এতিয়া আমি ইয়াত ড্ৰাই ফ্ৰুটছখিনি ঢালি দিম। ড্ৰাই ফ্ৰুটছখিনি ঢালি এতিয়া এইখিনি ভালকৈ মিক্স কৰি দিম। আপুনি চকলেটো দিব পাৰে, চকলেট কুকিজ মানে চকলেট চিপছ থাকে যে সেইবোৰ দিব পাৰে। মোৰ ওচৰত নাই কাৰণে মই ড্ৰাই ফ্ৰুটছে দিছোঁ। এইখিনি ভালকৈ মিক্স কৰি এতিয়া আমি বেকিং যোনটো বাচনত বেক কৰিম সেইটো ৰেডি কৰি লওঁ। ঘি অকণ লগাই ল'ম তাত। আপুনি তেলো লগাব পাৰে বা বাটাৰো লগাব পাৰে, বাটাৰ চিটো পাৰিব পাৰে। মোৰ ওচৰত নাই সেইকাৰণে মই জাষ্ট বাটাৰ ঘি লগাই পেলাই এই বেক কৰিম। গতিকে মই এই কেকটো কেৰাহীত বনাম, সেইকাৰণে মই কেৰাহীখন গৰম কৰি লৈছোঁ। আৰু যোন মই মানে যেতিয়াই বেক কৰোঁ কেৰাহীত তেতিয়া মই অলৰেডি নিমখ অকণ মই থৈয়ে দিছোঁ বেক কৰিবলৈ। নিমখ মানে এই নিমখখিনিতে মই চব বস্তু বেক কৰোঁ। কেলেকি ইয়াত বালি চালিটো পোৱা নাযায় সেইকাৰণে নিমখেই ইউজ কৰোঁ। এই নিমখখিনি ভালকৈ ইয়াত ফেলাই দিম, এনেকৈ মেলি দিম ইয়াত। আৰু এইখিনি গৰম হ'ব দিম। যেতিয়া এইখিনি গৰম হৈ যাব তাৰপিছত আমি এই যোনখিনি কেকৰ মিশ্ৰণখিনি মই বনাই এতিয়া মানে বেকিং ট্ৰেত ঢালিম সেইখিনি তাত দি দিম। এতিয়া এইটো আমাৰ নেকি অকণমান 5 মিনিটমান এইখিনি গৰম হ'ব দিম। অকণমান দেৰি ঢাকি দিওঁ। এতিয়া এই মিক্সখিনি মই এই বেকিং ট্ৰেখনত ঢালি দিম। ইয়াত অলৰেডি মই ঘিউ লগাই লৈছোঁ। এতিয়া এইখিনি ঢালি দিম ইয়াত। এইখিনি ঢালি দিছোঁ এতিয়া।
ডেকোরেশনের কারণে মই কিসমিস দিয়ে দিছো দুটামান। ডেকোরেশনের কারণে দিয়ে দিছো। এটা 5 মিনিট হলে, যেটা এই 5 মিনিট হয়ে যাব তারপর আমি এই ইয়াত ভরাই দিম। বাসনটা ভরাই দিলো কেরাহীখানের ভিতর। এটা একটু ঢাকি পেলায় জুইট মিড ফ্লেমে করে দিব। জুইট মিডত করে দিব, অকান মিডত কি কম করে। এটা আধা ঘন্টা এনেকে বেক করে ল। এই কেক 30 মিনিটসর পিছত আমি চেক করছো। এটা এডাল লাঠি লো পেলে ভরাই চাম। এয়া অকমান অকমান লাগি আহিছে আৰু আমি এক্সট্রা 10 মিনিটৰ কাৰণে এইখিনি আকৌ ইয়াক বেক কৰিম। ফ্ৰেণ্ডছ, আমাৰ এতিয়া কেকটো ৰেডি হৈ গ'ল, মই আপোনালোকক দেখাই দিছো। অকণো লাগি অহা নাই, মানে কেকটো ৰেডি হৈ গৈছে। এইটো আপোনালোকক এতিয়া মই উলিয়াই দেখাম। এতিয়া ধুনিয়াকে রেডি হয়ে গেছে, কণী নিদিয়া কলর কেক, বহুত সফট হয়েছে। মানে কাটি দেখাই দিছো ইয়া। আর আমার চ্যানেলটা সাবস্ক্রাইব করব আর লাইক করব নপাহরিব। ধন্যবাদ।